গোটেই যষ্ট ফাইনেলি পাই আপোনাৰ জলাশয় জলাশয়ত পৰিণত। বাকী ভিডিঅ'টো চাওক। ৱেলকাম টু পহুগড়। ফাইনেলি পাই গলো আপোনাৰ পহুগড় গৈ আছো। হেল্ল' গাইজ, এয়া চাওক, মই আহি পাই গ'লো ৰংঘৰৰ বাকৰিত। এয়া চাওক আপোনাৰ ৰংঘৰ, মই ৰংঘৰৰ আগত ৰৈ আছো। মই আহি পাই গ'লোহি, আজি মই গৈ আছো আৰু দেখাই আছো আপোনালোকক ঐতিহাসিক পহুগড়। এই ৰাস্তা চাওক, মই কাৰেঙৰ ৰাস্তা দি গৈ আছো। গৈ আছো যিহেতু মই চলো গৈছো, গতিকেলৈ চাওক এইখন শিৱসাগৰ অসামৰিক চিকিৎসালয়, চিকিৎসালয়ৰ পৰা আগলৈ আমি গৈ থাকিব লাগিব। বেছি নাই, ইয়াৰ পৰা প্ৰায় 1.5 কিলোমিটাৰ। এইটো আমাৰ বৰ্তাহঁতৰ বম্বু ইণ্ডাষ্ট্ৰী দেই। ৱেলকাম টু পহুগড়। ফাইনেলি পাই গ'লোহি আপোনাৰ পহুগড়। ইয়াৰ পৰা প্ৰায় কিমান কিলোমিটাৰ হ'ব? ইয়াৰ পৰা প্ৰায় 800 মিটাৰমান হ'ব লাগে, লিখা নাই কিন্তু ইয়াত। এই দোস্ত, আমি ফাইনেলি পাইছোহি আৰু এয়া ঐতিহাসিক পহুগড়। দোস্ত, ফাইনেলি পাই গ'লোহি আহি মই পহুগড়। ইয়া চাওক, এই মই ইয়াতে ভিডিঅ'টো ৰেপ আপ কৰিছো আৰু যিখিনি তথ্য লাগে মই সেইখিনি আপোনাক ভিডিঅ'টো মানে দেখাই দিলো, আৰু চাইনবোৰ্ডখন যিটো দেখালোঁ অকণমান পঢ়ি চাই ল'ব দোস্ত। মই পহুগড় এইটোৱে আৰু, মানে ইয়াত মানে বৰ বিশেষ মানে আহোমৰ দিনত অতীতৰ দিনত চাবলগীয়া বহুত কিছু আছিল। তেতিয়াতে মানে আপোনাৰ এখন এখন পুৰণি প্ৰসিদ্ধ এখন জু, মানে এখন মানে চাবলগীয়া চিৰিয়াখানা। ইয়াত মানে অজস্ৰ বস্তু আছিলে, জীৱ জন্তুৰ পৰা আদি কৰি বহুত কিছু চাবলগীয়া। বৰ্তমান এতিয়া সেই পশুও নাই, একোৱেই নাই মানে বৰ্তমান। গতিকেলৈ ইয়াৰ তুমি সংৰক্ষণ কৰাৰ কোনো অৰ্থই নাই ন, সেইবাবে কি কৰিছে বৰ্তমান এনেকে জৰাজীৰ্ণ অৱস্থাত পৰি আছে। কিন্তু হ'লেও ঐতিহাসিক মানে আহোমৰ ৰাজধানী হিচাপে যেতিয়া আহোমে যেতিয়া বসতি কৰিছিল, ৰজাসকল আছিল, গতিকেলৈ এইটো মানে পুৰণিকলীয়া স্মৃতিৰূপে আৰু মানে সজাই ৰাখিছে, আৰু পৰ্যটনৰ স্থল হিচাপে ৰাখিছে যেতিয়া, সেইবাবে মানে আপোনাৰ ধৰণে এনেকে মানে প্ৰসিদ্ধ ঠাই হিচাপে অলপ হ'লেও সংৰক্ষণ কৰি ৰাখিছে যাতে মানে ৰাইজে জানিব পাৰে। সেইবাবে এইখিনিয়ে আছিল পহুগড়ৰ বিশেষ জনালো। ভিডিঅ'টো অলপ চুটি আৰু মটৰ ব্লগিং টাইপ। ভাল লাগিলে লাইক এটা কৰিব, কমেণ্ট এটা কৰিব আৰু শ্বেয়াৰ কৰিব। সেয়াই আছিল আজি ক'বলগীয়া, দেখাবলগীয়া। চ' বাই। বাকী ৰংঘৰ সবিশেষ আহি আছে, ভিডিঅ'বিলাক ৱাটছ কৰিব।